গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলো ভালেই আছে, ময়ো ভালেই আছোঁ। আজি মৰ্ণিঙতে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া বাজিছে 5:50 আৰু আজি মৰ্ণিঙতে ব্লগটো বনালোঁ। মানে বহুত দিন ব্লগ কৰাই নাই, আজি যিহেতু স্পেচিয়েল গেষ্ট আহিব মোৰ, তো সেইটো কাৰণে মই আজি ৰাতিপুৱাতে ষ্টাৰ্ট কৰিলোঁ। আৰু ভিডিঅ'টো বহুত দিন বনোৱা নাছিলোঁ, মানে আগতে যিহেতু এটা বেলেগ এটা জেগাত আছিলোঁ আৰু বৰ্তমান আছোঁ এটা বেলেগ জেগাত, চ' ইয়াতে ছেটিং হ'বলৈ অকণমান দেৰি লাগে, চ' সেইটো কাৰণে ভিডিঅ' কৰা নাছিলোঁ। আৰু আজিৰ পৰা আকৌ ষ্টাৰ্ট কৰিছোঁ, আৰু সকলোৱে মোৰ ভিডিঅ'টো চাব। আৰু কালি যিহেতু খোজকাঢ়িব গৈছিলোঁ সেইটো কাৰণে সোনকালে উঠিলোঁ, তো আজি সোনকালে সাৰ পালোঁ, কিন্তু ঠাণ্ডা যিহেতু উঠিবলৈ মন নাযায়, তো অকণমান দেৰি হ'ল উঠা। আৰু যিহেতু মোৰ গেষ্ট আহিব, তো অকণমান চাফ চিকুণ কাম কৰিব আছে, কৰি লওঁ, কৰাৰ পাছত আকৌ লগ পাই আছোঁ আপোনালোক। মৰ্ণিঙৰ মোৰ ফাৰ্ষ্ট কাম হৈছে মোৰ মৰমৰ ফুলফুলিকিটাক বাহিৰত উলিওৱা। ইফালে এইটো টেঙাপুলি ৰুইছোঁ, নাজানো জীৱনে নিজিয়ে, বাট এইকেইটা মই টেঙাটো খাওঁতে গোটেইকেইটা ইয়াতে টাপ ইয়াতে দি দিছিলোঁ, চ' ইয়াতে ওলোৱাৰ কাৰণে মই ইয়াত এক্সট্ৰাকৈ ৰুই দিছোঁ। আৰু এইফালে কালি ভণ্টি এজনী দিছিলোঁ মানি প্লেণ্ট, নিউ মানি প্লেণ্ট, ফাৰ্ষ্ট টাইম দেখিছোঁ, তো ইয়াক সযতনে ৰাখিবলৈ চেষ্টা কৰিম আজি, কেনেদৰে পাৰোঁ চাওঁ। ইয়াতে থৈ দিছোঁ এইটো কিবা কচু। বন্ধু বান্ধৱীসকল, আৰু এটা কথা সোধোঁ, মোৰ এই কেকটাছটো চাওকচোন, যেনেদৰে আনিছিলোঁ তেনেদৰে যি আছে বাৰু, কিন্তু মানে ইয়াৰ কোনো পুলি পোখা বা ইয়াৰ কোনো বাহা মই দেখা নাই, নাজানো ইয়াক জীয়াব পাৰিম নে নোৱাৰিম, তথাপিও যতনেৰে ৰাখিছোঁ। যদি কিবা মানে এইটো জীয়াই ৰখাৰ বা ইয়াক ডাঙৰ কৰাৰো কিবা উপায় আছে আপোনালোকে কমেণ্ট কৰি জনাবচোন। এতিয়া আছোঁ কামৰ ঠাইত, জলদি জলদি ঘৰ দুৱাৰ চাফা কৰি মেলি গা ধুই ভাত পানী বনাই খাই মেলি আহি গ'লোঁ কামৰ জেগাত। আৰু এতিয়া আছোঁ কামৰ জেগাত আৰু দিনটো ইয়াতে বিজি হৈ থাকিম, তো বিজি হোৱাৰ পাছত মোৰ স্পেচিয়েল গেষ্টৰ লগত গৈ আছোঁ ঘৰ। চ' আজি ভিডিঅ'টো স্পেচিয়েল হ'বলৈ গৈ আছোঁ, চ' চাই থাকক মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ। চ' এতিয়া আহি গ'লোঁ ঘৰ আৰু মোৰ লগত আছে স্পেচিয়েল গেষ্ট, এইফালে চাৰি আকৌ, এয়া আমাৰ মলিয়া বাইদেউ, উপাধি নামেৰে পৰিচিত দেই মলিয়া বাইদেউ, খাই আছে আমাৰ মানে। আৰু আজি আলহীৰ কাৰণে এইয়া ৰঙালাও কাটিছোঁ, তো ৰঙালাও আৰু ব্ৰইলাৰ মাংস বনাম, নাজানো আৰু কেনেকুৱা লাগিব খাই, কিন্তু চবেই কৈ আছে যে ৰঙালাওটো মাংসৰ লগতে খাই ভাল লাগিব, চ' মাংস অকণমান আনিছোঁ, বনাওঁ আৰু এতিয়া। আৰু আমাৰ মানে আলহীটো কৈ দিওঁ নেকি, আমাৰ মানে আলহীটোৱে কি কৰি আছে, দম দিছে মলেৰিয়া বাইদেউৱে দম দিছে বুলি কৈ দিওঁ নেকি, চবটো চিনাকি মানুহে হ'ব ন। বন্ধু বান্ধৱীসকল চাওকচোন বাৰু মলিয়া বাইদেউক বাৰু কোনে চিনি নাপাব কওকচোন, এই যে গানটো কোনে গাইছিলে বাৰু মলিয়া বাইদেউ গানটো, মলিয়া বাইদেউ যিখিনি পলাই গ'ল সেই গানটোতে চবে চিনি পায়ে অলৰেডি, তো আৰুতো বেলেগকে চিনাকি দিব নালাগে, নকওঁ আৰু ঘৰটো ক'ত মলিয়া বাইদেউ মানে লাজ কৰিম বুলি কৈছে, সেইটো কাৰণে সেইজনী মলয়া হয়। কিন্তু এইফালে ভাত হৈ আছে আৰু এইফালে আলহীয়ে বনাই আছে, আৰু কি কি বনাইছে আলহী কৈ দিয়া আকৌ, কি বনাবা? ৰঙালাও, আলু, ব্ৰইলাৰ মাংস, এই জলকীয়াকেইটা দি ল'ব পাৰিবা, অংগলাও অংগলাও আলহীয়ে বনাইছে আৰু আজি খাম। এয়া আছিল আমাৰ দেই স্পেচিয়েল গেষ্টক আকৌ এবাৰ দেখাই দিছোঁ, মানে কি ক'ম আৰু স্পেচিয়েল গেষ্টৰ কথা ক'বলৈ মানে ভাষা নাই আৰু, অলপ বেছি নাই হোৱা বেছি, আৰু মোৰ স্পেচিয়েল গেষ্ট আৰু এজনী আছে আৰু।
টেস্টি লাগিছে মলিয়া বাইদেউ বনোৱা খানা ৰেডি হৈ গ'ল এইফালে ৰঙালাও চব্জি মানে ৰঙালাও মাংস আলু চব্জি আৰু এইফালে লৈছোঁ ডিম ইমান বেছি ভালকৈ দেখাব নোৱাৰিম আৰু আপোনালোকক খাই লওঁ আৰু মজা খাই আছে ভিডিঅ'টো সেইদিনাই কৰা আচলতে কিন্তু মই দিব পৰা নাছিলোঁ মোৰ গাটো ইমান বেছি ভাল নাই এতিয়া মানে পূৰা নাকে মুখে বুলি ক'ব লাগিব ভিক্স চিক্স সানি মেলি এইফালে দেখিছে আৰু তেল সানি টিকনি বান্ধি বহি আছোঁ তো তথাপিও ভাবিলোঁ ভিডিঅ'টো দি দিওঁ ভিডিঅ'টো দি দিওঁ মানে কি আৰু তাই যিহেতু স্পেচিয়েল মানে তাই মোৰ কাৰণে বহুত স্পেচিয়েল হয় তাইক যেতিয়াৰ পৰা মই লগ পাইছোঁ তেতিয়াৰ পৰাই তাইৰ লগত মোৰ প্ৰতিটো প্ৰব্লেম হওক বা মোৰ ভাল কিবা কথাই হওক প্ৰতিটো কথাই মই তাইৰ লগত শ্বেয়াৰ কৰোঁ তো তাইৰ লগত শ্বেয়াৰ কৰি আচলতে মোৰ ভাল লাগে তো সেইটো কাৰণে তাই মোৰ কাৰণে বহুত বেছি স্পেচিয়েল তো তাইক লগ পোৱাৰ মুহূৰ্ত বা তাইৰ লগত বহুদিন থকা নাই তাইক লগ পোৱাৰ দিনটো মানে মই স্মৃতি হিচাপে ৰাখি থওঁ বুলি আচলতে মই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আপোনালোকে যদি চাই ভাল পাই লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আগলৈও এনেকৈ ভালকৈ মানে ইয়াতকৈ ভালকৈ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম এতিয়াও চেষ্টা কৰি আছোঁ চ' নতুন এটা ভিডিঅ' সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই